নমস্কাৰ মিণ্টা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি বনাইছোঁ মাটিমাহৰ খাৰ আৰু মাটিমাহৰ খাৰ মই বেলেগ ধৰণে বনাইছোঁ বেলেগতকৈ বেলেগ মানে গতিকে আপোনালোকে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু ভাল পালে লাইক আৰু কমেণ্ট কৰিব দেই এইখিনি হৈছে মাটিমাহ মই ধুই ৰ'দত শুকুৱাই লৈছোঁ কাৰণ এতিয়া মই ভাজিম এইখিনি যিহেতু দোকানৰ পৰা অনা যে এইবিলাক বজাৰ পৰা কিনা কিমান উলি মাটি থাকে সেইকাৰণে আগে ভাজি লোৱা নাই আগতে ধুই মেৰি শুকুৱাই লৈছোঁ তাৰপাছত ভাজিম তাৰপাছত ভজাৰ পাছত আৰু আৰু নুধো বহুতে কি কৰে মাটিমাহখিনি আগেয়ে ভাজি লয় তাৰপাছত ধুৱে কিন্তু তাৰপাছত ধুলে কি হয় যিটো মাটিমাহ ভাজিলে এটা গোন্ধ থাকে ন সেই গোন্ধটো তেনেকৈ কৰিলে বেছি নাথাকে এতিয়া মই মাটিখিনি ভাজি মাৰোঁ লগে লগে মানে কুকাৰত দি দিম একদম ধুনীয়া গোন্ধটো বিৰাট ভাল লাগে আৰু এনেকৈ আপুনি কেতিয়া বনাই খাই চাবচোন যিহেতু আমি দোকানৰ পৰা অনা ন এনেকৈ মাটি মাৰোঁ এতিয়া ঘৰত যেতিয়া ঘৰত খেতি কৰা হয় দলি পিনি ভাজি পিনি ডাইৰেক্ট সিজোৱা হয় গতিকে এতিয়া বজাৰ পৰা অনাই মানে আগে ধুই মেলি এইধৰণে চাফা কৰি লৈছোঁ এতিয়া লহা কেৰাহী এখন লৈছোঁ ভাজিবৰ কাৰণে এতিয়া মাটি দাইলখিনি মই দি দিম খু বেছি ভাজিব নালাগে এইখিনি এটা গোন্ধ ওলায় নহয় মাটিমাহ ভাজিলে তিল ভাজিলে বা মাটিমাহ ভাজিলে যেনেকৈ মগু দালি ভাজিলেও এটা ধুনীয়া সুগন্ধ ওলায় সেই তেতিয়াই বেছি ভাজিলে কি হয় নিসিজিব সোনকালে খৰ মৰা বুলি কয় যে সেই খৰ মাৰিব এতিয়া এইখিনি ভাজি ল'ম ধুনীয়া কৰি নিচনে কিটিকিটি কিটিকিটি শব্দ এটা এয়া মোৰ ভজা হৈ গৈছে বেছি ভাজিলে বেয়া মই মগু দাইল ভাজিলেও এইধৰণে বনালেও মগু দাইলো সেনেকৈ আগতে ধুই লৈ পাছতে ভাজোঁ মোৰ ৰন্ধন প্ৰণালীটো অলপ বেলেগ আপোনালোকে গতিকে চাব ভাল পাব বেলেগতকৈ বেলেগ মানে মোৰ ৰেচিপিবিলাক এতিয়া এইটো মই অফ কৰি দিছোঁ গেছটো আৰু যিহেতু লোহা কেৰাহীত ভাজিছোঁ কেৰাহী কোনোবা লগে লগে নমাই দিব নহ'লে আকৌ ইয়াত নাথাকিলে বেছি হেৰি হৈ যাব মানে তলৰখিনি আকৌ জ্বলি যাব পাৰে গতিকে লগে লগে গাড়ী দিব মই এতিয়া লগে লগে গাড়ী দিম এয়া মই সৰু কুকাৰ এটাত বহাই দিলোঁ পানী দিছোঁ আৰু ইয়াৰ লগত নিমখ দিছোঁ আৰু এতিয়া একো নিদিওঁ এইটো মই হুইচেল দিম আৰু যিটো কুকাৰটো সৰু হুইচেল কিমান লাগিব এতিয়া মই পাছতে গম পাম মানে এইটো কুকাৰটো সৰু যে ছিক্স চিক্স ছিক্স চিকে হুইছেল দিয়ে আপুনি যদি ডাঙৰ কুকাৰত বনায় তেতিয়া হুইছেলটোৰ কথা ক'ব পাৰি এয়া হুইছেল দিব এৰি দিছোঁ এতিয়া মই একেবাৰে হুইছেল দিয়াৰ পাছত আপোনালোকক দেখাম হুইছেলটো এৰাই দিয়াৰ পাছত এয়া ছেভেণ্টি ফাইভ পাৰ্চেণ্ট সিজিছে কিন্তু আৰু অলপ সিজিবলৈ আছে আৰু এতিয়া মই হুইছেল নিদিয়াকৈ এনেকৈ সিজাম আৰু খাৰো এতিয়া দিব লাগিব ন সেইটো কাৰণে পানী দি দিলোঁ এতিয়া মই এয়া খাৰখিনি দি দিছোঁ এইখিনি হৈছে মাতৃমাহৰ বছৰে খাৰ যিহেতু মই ৰেচিপি দি থৈছোঁ সেইটো খাৰৰ আৰু কিমান পৰিমাণ হ'ব সেইটো বনাই থাকিলে গম পোৱা যায় কালাৰটো যেতিয়া ৰঙা হৈ আহিব তেতিয়া গম পাব যে জোখ হৈছে এতিয়া মই প্ৰথম দি চাইছোঁ একেবাৰে জোখটো ময়ো ভালকৈ ক'ব নোৱাৰোঁ আৰু এতিয়া নহৰু আৰু তেজপাত দি মই ইয়াত ফুৰণ মাৰিছোঁ যিহেতু বেলেগ বাচন ইউজ কৰা নাই যিহেতু ইয়াতে মই ভাজি বনাম গতিকে তাৰ আগে আগে ফুৰণটো দি ল'লোঁ তেজপাত আৰু নহৰু দি ফুৰণটো দিলে খুব সোৱাদ হয় খাৰ তৰকাৰীত এইয়া পুৰা উতলিছে চাওক পিছলখিনি হৈ গৈছে আৰু খাৰখিনি একদম জোখ হ'ল সিমানখিনি সেইখিনি খাৰেই দিলোঁ যিহেতু খাৰখিনিও বহুত চোকা হয় ইয়াৰ অলপ ৰঙা ৰঙা এনেকুৱা লাগিছে নে দেখাত সেই মানে পৰিমাণটো পূৰা জোখ হৈছে আৰু এতিয়াও এটা বস্তু দিম ইয়াতে ইয়াতে শেষত মই ইয়াত দিছোঁ আদা এনেকৈ থেতেলাই দিব লাগে লাষ্টত একদম ধুনীয়া এটা গোন্ধ ওলাই আহে আৰু দি লগে লগে সেইধৰণে এনেকৈ ঢাকি দিব আৰু গেছটো অফ কৰি দিব গোন্ধটো তেতিয়া ইয়াতে থাকি যাব আৰু এই ইয়াত ঢাকৰখন খুলি দিয়াৰ লগত একদম আদা গোন্ধটো নাকত আহিছে ইমান ধুনীয়া এটা গোন্ধ ওলাইছে আৰু খাৰৰ পৰিমাণটো একদম সঠিক হৈছে ৰংটোতে গম পোৱা গৈছে ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব বাই বাই